নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ। বন্ধুসকল, ভিডিওটো আৰম্ভ কৰাৰ আগতে কৈ দিওঁ যে এই ভিডিওটো সম্পূৰ্ণৰূপে এণ্টাৰটেইনমেণ্ট পাৰ্পাছৰ কাৰণে বনোৱা হৈছে, অকণমান ধেমালি কৰি বনোৱা হৈছে, অকণমান জমনি কৰি বনোৱা হৈছে। সেইকাৰণে কোনো যাতে ছিৰিয়াছলি নোলোৱা, আৰু তথাপিও যদি তোমালোকে ছিৰিয়াছলি লোৱা বা অফেণ্ড হৈ যোৱা, তেতিয়াহ'লে ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিলে হ'ল, লিংক ডেছক্ৰিপশ্যনত দিয়া হৈ আছে। তেতিয়াহ'লে ব'লা বন্ধুসকল, বেছি দেৰি নকৰোঁ আৰু আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি আমি কথা পাতিব লাগিছো এটা নতুনকে মার্কেটত অহা মালৰ বিষয়ে, যাক বহুতে ভিন্ন ভিন্ন ধৰণৰ নাম দিছে। যেনে এক্সাম্পলৰ তৰফত ধৰি লোৱা, কি নাম দিছিল মোৰ এতিয়া বৰ্তমান মনত নাই, যদি তোমালোকৰ মাজৰ পৰা কোনোবাই জানা তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত জনাবলৈ একেবাৰে নাপাহৰিবা। আচলতে চাব গ'লে মোৰ ইয়াতে একো ভুল নাই, কাৰণ মই ফকটীয়া কথাবিলাক মনত নাৰাখোঁ। শুনিব পাইছোঁ এই মালটোৱে হেনো ইনষ্টাগ্ৰামত বহুত ডেঞ্জাৰ ডেঞ্জাৰ ডাইলগ ফালি থাকে, য'ৰ পৰা তেওঁ বহুতো ফেন ফলোয়িং কমাইছে, য'ৰ ভিতৰত 90% হ'ল হাৰ্ট ব্ৰকেন ফুল কমলীয়া নিব্বা নিব্বি। কি যে হ'ব বাবু মাইনা গিলাৰ, আৰু তেওঁ 90% সেই নিব্বা নিব্বি বাবু মাইনা গীতাক মই এটা কথা ক'ব বিচাৰিছোঁ এইখিনিতে, যে এই পৃথিৱীখনত সন্দীপ মহেশ্বৰী নামৰ এজন মানুহ জীয়াই আছে। ব'লা বন্ধুসকল, এতিয়া আমি এই আমাৰ অসমৰ সন্দীপ মহেশ্বৰীৰ ভিডিঅ'বিলাক অলপমান চালি জাৰি চাওঁ, যে এনেকুৱা কি বস্তু আছে তেওঁৰ ভিডিঅ'। কোনটো বস্তুৱে ভালে থকা হৃদয়খন ভাঙি ছিঙি বিমলৰ টুকুৰাৰ নিচিনা গুড়া কৰি পেলায়। মোৰ নামত মিমছ বনাই আছা? একো নাই, মই শুনিছোঁ সেইদিনা বোলে তোমাৰ ব্ৰেকআপ হওঁতে মোৰে ভিডিঅ' ষ্টেটাছত লগাইছিলা। প্ৰথম কথাটো এইটো যে ভাই, মই তোমাৰ ওপৰত আজিলৈকে এটা মিম বনোৱাটো দূৰৰ কথা, তোমাৰ ভিডিঅ' ষ্টেটাছো দিয়া নাই, আৰু ষ্টেটাছ দিয়াটো বহুত দূৰৰ কথা। আচলতে সঁচা কথাটো ক'ব গ'লে মই তোমাক চিনিয়ে নাপাওঁ। তোমাৰ ওপৰত বনোৱা মিমবিলাক দেখাৰ পাছতহে মই তোমাক চিনি পাইছোঁ। এইটো জানিব পাৰিছোঁ যে অসমতো এনেকুৱা এটা প্ৰাণী আছে যোনে সন্দীপ মহেশ্বৰীৰ নামৰ নিচান বৰবাদ কৰিব পাৰিব। এইখিনিতে কৈ দিওঁ সন্দীপ মহেশ্বৰীৰ ফেনবিলাকক যে এইটো কথা ছিৰিয়াছলি নলগা। প্ৰথমে তাই মৰমতে পাগল বুলি মাতিলে, তাৰপিছত পাগল বুলি ভাবিলে, আৰু এতিয়া সঁচাকৈ পাগল কৰি এৰি গ'ল। সঁচাই কৈছোঁ ভাই, তোমাৰ কাৰণে বহুত দুখ লাগিছে মোৰ। কিন্তু বেয়া নাপাবা, যদি সঁচা কথাটো ক'ব যাওঁ, তুমি আচলতে কথাখিনি কোৱাৰ গোটেই কনচেপ্টটোৱে ভুল হৈছে। চোৱা, পাগলক পাগল বুলি মাতিবই, পাগলক পাগল বুলি ভাবিবই, আৰু এটা পাগলক পাগল কৰিব নালাগে। নিৰানব্বৈটা কুকুৰ হকে মোৰ পিছত, তুমিও হকা, এশটা আহি যাওঁ। অ' ভাই, কুকুৰে ভাল মানুহক নুভুকে, আৰু কুকুৰে কুকুৰৰ লগতহে কাজিয়া লাগে। আৰু এটা কথা, বিনা কাৰণত কুকুৰে কেতিয়াও নুভুকে। ইচ ইচ দাদা, আপুনি ইমানেই সাধা, এওঁ হেটাৰ্ছবিলাকক কুকুৰ বুলি কৈ আছে। অহ, তেতিয়াহ'লে চাব গ'লে আমিতো তোমাৰ হেটাৰ্ছ নহয় ন, আমি তোমাৰ বন্ধু, আৰু বন্ধুৱে বন্ধুক জোকাবই ঠাট্টা কৰিবই, সেইটো একো ডাঙৰ ইছ্যু নহয়। আচলতে কেছটো কি জানা, মোৰ ৰোষ্ট অলপমান জোখতকৈ বেছিয়ে কৰা যায়। যেতিয়া মক্কেল আমি এক খাপ ওপৰত গুচি যায়, আৰু তোমাৰতো চাব গ'লে পাঁচ খাপমান ওপৰত গুচি গৈছে, কিন্তু তোমাক মই একো নকওঁ, কাৰণ তুমি আমাৰ বন্ধু। তেতিয়াহ'লে বন্ধুসকল, ভিডিঅ'টো আজিখিনিতে সামৰণি মাৰিছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালা, তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একেবাৰে নাপাহৰিবা। আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছা, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবাই, আৰু কাষত যে আছে সেই বেল আইকনটো, সেইটো ক্লিক কৰি অল ছেট কৰি যাব একেবাৰে নাপাহৰিবা। তেতিয়াহে মই ভিডিঅ' আপলোড দিলে তোমালোকে গম পাবা, নটিফিকেশ্যন পাবা, আৰু পোনপটীয়া প্ৰথমভাৱে চাবলৈ পাবা। তেতিয়াহ'লে বন্ধুসকল, অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ' হৈ দিছোঁ। বাই বাই, ষ্টে টিউন, ছাবস্ক্ৰাইব কৰি দিব। জয় অসম।